নিশ্চয়কৈ এতিয়া নৱবৰ্ষ সমাগত হোৱাৰ লগে লগে ৰাজ্যৰ বনভোজস্থলীসমূহত ভিৰ হোৱা পৰিলক্ষিত হৈছে। তাৰ সমান্তৰালভাৱে দেখা পোৱা গৈছে যে ৰাজ্যৰ মঠ মন্দিৰসমূহতো ভিৰ হোৱা পৰিলক্ষিত হৈছে। আৰু তেনে এক দৃশ্যাংশ দেখিবলৈ ভিডিঅ' জাৰ্নেলিষ্ট মই মিনালক অনুৰোধ জনাইছোঁ। আৰু এয়া হৈছে নগাঁও জিলাৰ ভেবিষ্ট মহামৃত্যুঞ্জয় মন্দিৰ। আৰু মহামৃত্যুঞ্জয় মন্দিৰতো পুৱাৰে পৰাই ৰাইজৰ যথেষ্টখিনি ভিৰ হোৱা পৰিলক্ষিত হৈছে। আৰু এই মন্দিৰ হৈছে এছিয়াৰ ভিতৰতে সৰ্ববৃহৎ লিংগাকাৰ মহামৃত্যুঞ্জয় মন্দিৰ। আৰু মহামৃত্যু মন্দিৰ দৰ্শন কৰিবলৈ উজনিৰ পৰা নামনিৰলৈকে সকলো ৰাইজ ইয়ালৈ ওলাই আহিছে। আৰু যিহেতু বিগত কৰোণাৰ সময়ত এই মন্দিৰ দৰ্শনৰ ক্ষেত্ৰত নিষেধাজ্ঞা পৰিচালনা সমিতিয়ে ৰাখিছিলে, কিন্তু কৰোণাৰ শিথিল হোৱাৰ লগে লগে মন্দিৰ পৰিচালনা সমিতিয়ে দৰ্শন নীতিৰ কাৰণে মন্দিৰটো মুকলি কৰি দিছে। আৰু নৱবৰ্ষৰ প্ৰাগ মুহূৰ্তত এতিয়া এই মন্দিৰ দৰ্শন কৰিবলৈ উজনিৰ পৰা নামনিৰ পৰা যথেষ্টখিনি ৰাইজৰ সমাগম হোৱা পৰিলক্ষিত হৈছে। আৰু দেখা পোৱা গৈছে যে জিলাখনৰ অসমৰ বিভিন্ন জিলাৰ ৰাইজে ইয়ালৈ আহিছে আৰু পুৱাৰে পৰা তেওঁলোকে ভিৰ কৰা পৰিলক্ষিত হৈছে। মই কিজোৰ জ্যেষ্ঠ বাইদেউকে আহিছে, আপোনালোক ক'ৰ পৰা আহিছে? কলাগাঁৱৰ পৰা মন্দিৰ দৰ্শন কৰিলে? হয়। কেনেকুৱা লাগিছে? বেয়া লগা নাই, ভালে লাগছে। হয়, এয়া কলাইগাঁৱৰ পৰা আহিছে তেওঁলোক প্ৰথমবাৰ কাৰণে মন্দিৰ দৰ্শন কৰিবলৈ আহিছে। আৰু মই ভিডিঅ' জাৰ্নেলিষ্ট মিনালক কিছু ওপৰ দৃশ্যাংশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। আৰু এই মন্দিৰৰ বিশেষত্ব এইটোৱে যে 126 ফুট উচ্চতাৰ মহালিংগাকাৰ মন্দিৰ। আৰু এই মহামৃত্যুঞ্জয় মন্দিৰত একেলগে প্ৰায় 3000 ভক্তপ্ৰাণ ৰাইজে ইয়াত পূজা অৰ্চনা কৰিব পাৰে। আৰু এই মন্দিৰটো এই বৰ্ষৰে ফেব্ৰুৱাৰী মাহত দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতি স্থিৰপ্ৰাণ প্ৰতিষ্ঠাৰ দ্বাৰা ৰাইজৰ কাৰণে মুকলি কৰা হৈছিলে। আৰু তেতিয়াৰ পৰা ইয়াত পূজা অৰ্চনা কাৰণে সুবিধা লাভ কৰিছিলে। আৰু এই মন্দিৰটো পৰিচালনা সমিতিৰ দায়িত্বত আছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচেষ্টাত মন্দিৰটোৰ ইতিমধ্যে কাম প্ৰায় 80% হৈ গৈছে, 20% কাম ইতিমধ্যে ইয়াত চলি আছে। আৰু এতিয়া এই দেখা পোৱা গৈছে যে যথেষ্টখিনি লোক ইয়াত ভিৰ হোৱা পৰিলক্ষিত হৈছে আৰু হাজাৰ হাজাৰ লোকৰ সমাগম হৈছে। আৰু ভিডিঅ' জাৰ্নেলিষ্ট মিনালে সেই দৃশ্যাংশ দেখুৱাই আছে। আৰু মোৰ ওপৰ অংশ কিছু দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। আৰু দুগৰাকী বাইদেউ আহিছে, মই বাইদেউৰ পৰা কিছু কথা জানিছোঁ। বাইদেউ ক'ৰ পৰা আহিছে আপোনালোকে? আমি বাস্কা ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ, তামোলপুৰ। আগতে মন্দিৰ দৰ্শন কৰিছে নাই? কৰা, এইবাৰ প্ৰথম কৰিছোঁ। কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, প্ৰথমবাৰ আহিছোঁ, আগতে টিভিত দেখিছিলোঁ। এতিয়া অসমবাসীক এটাই অনুৰোধ, সকলোৱে যাতে ইয়ালৈ আহে আৰু ভোলে বাবাৰ আশ্ৰয়ত সেৱা কৰে। ধন্যবাদ। হয়, এয়া তেওঁলোক ভোলে বাবাৰ আশীষ লৈছে। আৰু ৰাজ্যবাসীলৈ তেওঁলোকে বাৰ্তা প্ৰেৰণ কৰিছে যে দেশখনৰ ৰাজ্যখনৰ মংগল হওক, সকলোৰে মংগল হওক। আৰু ভিডিঅ' জাৰ্নেলিষ্ট মিনালক সেই দৃশ্যাংশ দেখিবলৈ অনুৰোধ জনাইছোঁ। ইতিমধ্যে ভিতৰত মন্দিৰৰ মূল ভাগত পূজা অৰ্চনা চলি আছে আৰু প্ৰতিজন ভক্তপ্ৰাণ ৰাইজে ইয়াৰ আশীষ লৈছে মহাদেৱৰ। আৰু কিছু দৃশ্যাংশ ভিডিঅ' জাৰ্নেলিষ্ট মিনালক মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। দাদা ক'ৰ পৰা আহিছে? আমি হাজোৰ পৰা আহিছোঁ। হাজোৰ পৰা আহিছে, ক'ৰ পৰা আহিছে আপুনি? ৰাইডিঙিয়া। ৰাইডিঙিয়া, কেনে লাগিছে তাহি? ভাল লাগিছে, ভাল লাগিছে। মই কিছু আৰু দৃশ্যাংশ দেখুৱাবলৈ কাৰণে ভিডিঅ' জাৰ্নেলিষ্ট মিনালক অনুৰোধ জনাইছোঁ। আৰু যিহেতু নৱবৰ্ষ সমাগত হোৱাৰ লগে লগে এই মন্দিৰ দৰ্শন কৰিবলৈ ৰাজ্যখনৰ বিভিন্ন প্ৰান্তে যথেষ্টখিনি এই ৰাইজ ইয়াত উপকৃত হৈছে। আৰু মহামৃত্যুঞ্জয় বুলি ক'লে এক সুকীয়া মাদকতা আছে বা আধ্যাত্মিকতাৰ ক্ষেত্ৰতো মহামৃত্যুঞ্জয় মোৰ এক আছে। আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা যিহেতু নিচেই ওচৰত প্ৰায় 1 কিলোমিটাৰ সোমাই আহিলে মন্দিৰ দৰ্শন কৰিবলৈ পায়। গতিকে উজনিৰ পৰা নামৰিলে যিসকল ৰাইজে এই পথেৰে অহা যোৱা কৰে তেওঁলোকে একবাৰ এই মন্দিৰ নিশ্চয় দৰ্শন কৰিবলৈ আহে। আৰু ইতিমধ্যে দেখা পোৱা গৈছে যথেষ্টখিনি লোকে ইয়াত ভিৰ হোৱা পৰিলক্ষিত দেখা গৈছে। আৰু বিশেষকৈ যুৱতীসকলৰ বেছি ক'ৰ পৰা আহিছে আপোনালোকে? মই আহঁতগুৰিৰ পৰা আহিছোঁ। আগতে মন্দিৰ দৰ্শন কৰিছে নাই? আগতে সেই পূজা হেৰি হৈ থাকোঁতে আহিছিলোঁ, যেতিয়া খুলি দিয়া নাছিলে। এতিয়া কেনে লাগিছে? আজি বহুত ভাল লাগিছে, ইমান মানুহ। আৰু কিছু দৃশ্যাংশ দেখুৱাবলৈ ভিডিঅ' জাৰ্নেলিষ্ট মিনালক অনুৰোধ জনাইছোঁ। আৰু ইতিমধ্যে পূজাৰ মূল ভাগ আছে, মূল ভাগত পূজা অৰ্চনা চলি আছে আৰু প্ৰতিজন ভক্তপ্ৰাণ ৰাইজে মহামৃত্যুঞ্জয়ৰ আশীষ লৈছে। আৰু যিহেতু মহাশিৱৰাত্ৰিত যিহেতু ইয়াত 3 দিনীয়াকৈ অনুষ্ঠিত হয় সেই সময়তো যথেষ্টখিনি ভিৰ পৰিলক্ষিত হয়। কিন্তু এতিয়া যিহেতু নৱবৰ্ষ আহি আছে আৰু নৱবৰ্ষৰ প্ৰাগ মুহূৰ্তত ৰাজ্যৰ বনভোজস্থলীসমূহৰ দৰে যিবোৰ মঠ মন্দিৰ আছে সেই মঠ মন্দিৰসমূহতো যথেষ্টখিনি ভিৰ হোৱা পৰিলক্ষিত হয়। আৰু সেই তাৰ ব্যতিক্ৰম নহয় নগাঁও জিলা মহামৃত্যুঞ্জয় মন্দিৰ। আৰু মহামৃত্যুঞ্জয় মন্দিৰতো যথেষ্টখিনি ভিৰ হোৱা পৰিলক্ষিত হৈছে। মোৰ আৰু কিছু বাইদেউ আছে, মই তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰোঁ। বাইদেউ কিছু আপোনালোক ক'ৰ পৰা আহিছে? আমি ফটাহী লাম্বাৰীৰ পৰা আহিছোঁ। আগতে আহিছে নাই? আগতে নাই অহা। নাই? কেনে অনুভৱ লাগিল? ভাল লাগিলে বহুত। মানে কোন কোন আহিছে? মোৰ হাজবেণ্ড আহিছে আৰু হোল ফেমিলি আহিছোঁ আমি। যিহেতু নৱবৰ্ষ সমাগত আছে, অসমৰ নৱ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ কি আহ্বান জনাব? তেখেতলৈ এইটোৱে আহ্বান জনাম, মেইনলি এতিয়া মানে বাৰ্ণিং চিটুৱেশ্যন হ'ল নিবনুৱা সমস্যা আৰু লগতে হ'ল ক'ভিডৰ মানে অমিক্ৰণ আহি আছে। চ' তাৰ কাৰণে
তেখেতে যাতে নিবনুৱা সমস্যাটো দূৰ কৰে প্লাছ আৰু নতুন নৱবৰ্ষত মানে অমিক্ৰনৰ কেনেকৈ ৰুট কৰিব পাৰি তেওঁ যাতে তাৰ কাৰণে অলপ হেৰি কৰে সেইটো হয় ইয়াতে শুনা পোৱা গ'ল যে ভক্তপুৰ ৰাইজে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বহুখিনি আশা কৰিছে তেওঁলোকে নিবনুৱা সমস্যা দূৰীকৰণে হওক বা যিসমূহ বেমাৰ বৰ্তমান আহিছে মহাকৰণীয় বা অমিক্ৰনৰ সেই বেমাৰসমূহৰ পৰা যাতে ৰাজ্যবাসী পৰিত্ৰাণ পাওক তাৰো আশা কৰিছে আৰু দেখা পোৱা গৈছে এই মুহূৰ্তত নিৰ্মালী দি আছে আৰু নিৰ্মালী ল'বলৈ যথেষ্টখিনি লোকৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে আৰু সকলোৱে আশা কৰে যে নিৰ্মালী গ্ৰহণ কৰিব আৰু নিজৰ ঘৰখনৰ লগতে পৰিয়ালৰ মংগল কামনা কামনা কৰে আৰু মই আৰু কিছু ভিডিঅ' জনাইছোঁ মিনালগীয়া ভিতৰৰ কিছু দৃশ্যাংশ দেখিবলৈ অনুৰোধ জনাইছোঁ ইতিমধ্যে দেখিছে মন্দিৰৰ যিটো মূলভাগ এই মূলভাগত যথেষ্টখিনি ভিৰ পৰিলক্ষিত হৈছে যিহেতু এতিয়া পূজা অৰ্চনা চলি আছে আৰু সকলোৱে আশা লৈ আহে যে নিজৰ ঘৰখনৰ লগতে পৰিয়ালৰ সকলোৰে মংগল হওক এনে আশা লৈ পেলাই ইয়াত আহিছে মই আৰু কিছু আছে লোক তেওঁলোকক জানি গৈছে বাইদেউ আপোনাক ক'ৰ পৰা আহিছে লংকা লংকাৰ পৰা আগতে আহিছে নাই ইয়াত অপেনিঙত আহিছিলোঁ কেনেকুৱা লাগিলে ভাল লাগিছে হয় এয়া আছিলে মহামৃত্যুঞ্জয় মন্দিৰ আৰু মহামৃত্যুঞ্জয় মন্দিৰৰ পৰা পোনপটীয়াভাৱে ভিডিঅ' জনালে চিনালে দেখুৱাই আছে আৰু দেখা পোৱা গৈছে যে মহামৃত্যুঞ্জয় মন্দিৰটো পুৱাৰে পৰা ৰাজ্যৰ বনভোজস্থলীৰ দৰে যথেষ্টখিনি ভিৰ হোৱা পৰিলক্ষিত হৈছে